পক্ষীৰ কাকলিৰে মুখৰিত হৈছে মাজুলী, বিশ্বৰ বৃহত্তম নদীদ্বীপ। মাজুলীৰ নৈ, বিল, জলাশয় তাত জাক জাক পৰিভ্ৰমী পক্ষীৰ এতিয়া কোলাহল শুনিবলৈ পোৱা গৈছে, আৰু পক্ষীৰ কোলাহলত মোহিত হৈ পৰিছে বিদেশী পৰ্যটক আৰু স্থানীয় লোক। প্ৰাকৃতিক সৌন্দৰ্যৰ ভৰপূৰ নদীদ্বীপ মাজুলীৰ চৌপাশে এতিয়া সৰি পৰিছে দেশী বিদেশী হাজাৰ হাজাৰ পৰিভ্ৰমী পক্ষীয়ে। পুৱাৰ পৰা সন্ধিয়ালৈ ভিন্ন ৰং বিৰঙৰ হেজাৰ হাজাৰ পক্ষীবোৰে মাজুলীৰ নৈ, বিল, জলাশয়ত উদযাপন কৰে শীতৰ উৎসৱ। চৰাইবোৰ এটা নিৰ্দিষ্ট সময়ত আহে আৰু ৰাতিপুৱা আমি শুই উঠিয়ে যেতিয়া চৰাই মাত শুনো ভাল লাগে। বিভিন্ন ধৰণৰ চৰাই চিৰিকটিবোৰ আহে, ভাল লাগে। চাইবেৰিয়া, আফ্ৰিকা আদি দেশৰ পৰা প্ৰতি বছৰে আহে বিভিন্ন প্ৰজাতিৰ চৰাই। কেৱল পৰিভ্ৰমী পক্ষীয়ে নহয়, শুভ্ৰতাৰ আচল উৰুৱাই উৰি যোৱা বগৰী জাকেও মন মহিছে মাজুলীবাসীৰ লগতে দেশী বিদেশী পৰ্যটককো। সময়ছোৱাত এক অপৰূপ পৰিৱেশ মাজুলী নৈ, বিল, জলাশয় হৈ পৰা সৌন্দৰ্যৰ ৰাণী। কোনোৱে খাদ্য সন্ধানত নামিছে বিলত, আন কোনোৱে আকৌ অলপ সময়ৰ বাবে হ'লেও গছৰ ডালত জিৰাইছে। প্ৰকৃতিৰে অনন্য ৰূপত মুখকৈ কিশোৰীৰ কণ্ঠইদি নিগৈছে গীতৰ কলি। মাজুলীৰ পৰা সঞ্জিত সম্পৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট। আনফালে ঝুমুৰৰ তালে কাজিৰঙাত নৃত্য পৰিৱেশন কৰিলে বিদেশী পৰ্যটকে।